এটা ব্রেকিং নিউজ আপোনালোকক দিব ওলাইছো। ভাৰতৰ সংগীত জগতৰ পৰা আৰু এটা নক্ষত্ৰ হেৰাই গ'ল। জনপ্ৰিয় কণ্ঠশিল্পী তথা সংগীতকাৰ বাপী লেহেৰীৰ যোৱা নিশা মাজতে তেখেতৰ মৃত্যু হয়। মুম্বাইৰ এখন ব্যক্তিগত হস্পিটেলত তেখেতৰ মৃত্যু হয়। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 70 বছৰ। আহক খবৰটো সম্পূৰ্ণকৈ বুজ লওঁ আৰু নিজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বাপী লেহেৰী বুলি ক'লে আপোনালোকে সকলোৱে জানে ডিস্কো কিং। হয়তো কোনো ব্যক্তি নাই বাপী লেহেৰীৰ গান নুশুনা। সকলোৱে আপোনালোকে বাপী লেহেৰীৰ গান শুনিছে আৰু এইটো বৰ দুখৰ কথা। কিছুদিন আগত আমি লতা মঙ্গেশকৰক হেৰাইছিলোঁ আৰু আজি বাপী লেহেৰী আমাৰ মাজত নাই। বাপী লেহেৰী 1 মাহ ধৰি হস্পিটেলত ভৰ্তি হৈ আছিলে আৰু সোমবাৰে তেখেতক হস্পিটেলৰ পৰা ডিছচাৰ্জ দিছিল। কিন্তু মঙলবাৰে তেখেতৰ স্বাস্থ্যৰ অৱনতি ঘটে আৰু লগে লগে তেখেতসকলৰ যিটো ফেমিলি ডক্টৰ আছে ফেমিলি ডক্টৰক লগে লগে খবৰ দিয়া হয়। ফেমিলি ডক্টৰে সকলো চাই চিতি তেখেতক আকৌ হস্পিটেলত ভৰ্তি কৰায়। কিন্তু যোৱাকালি মাজৰাতি স্বাস্থ্যৰ অধিক অৱনতি ঘটাত তেখেতৰ মৃত্যু হয়। তেখেতৰ মৃত্যুৰ কাৰণটো কৈছে অবষ্ট্ৰাক্টিভ শ্লিপ এপেনিয়া। যিহেতু আপোনালোকক অসমীয়াত কওঁ, এইটো এটা টোপনি কেন্দ্ৰিক এটা বেমাৰ হয়। মানে যেতিয়া টোপনি আহে তেতিয়া শ্বাস প্ৰশ্বাস লোৱাটো বন্ধ হৈ যায়, মানে উশাহ লোৱাটো কঠিন হৈ যায় আৰু সেই ব্যক্তিজনৰ টোপনিতে মৃত্যু হয়। এইটো তাৎক্ষণিক খবৰ। এই খবৰটো দিছে পিটিআইক দিছিলে এই খবৰটো সেইখন হস্পিটেলৰে। এই খবৰটো পিটিআইক দিছে ডক্টৰ দীপক নামযোশীয়ে। এতিয়া সকলো মিডিয়াতে এই খবৰটো চলাই আছে আৰু অধিকভাৱে হয়তো পিছলৈ আৰু অধিকভাৱে তেখেতৰ মৃত্যুৰ কাৰণটো জানিব পৰা যাব। এইটো হ'ল তাৎক্ষণিক খবৰ।